নমস্কাৰ বন্ধুসকল, মই লক্ষ্যজিৎ আৰু আপোনালোকে চাই আছে জ্ঞান বিকাশ। বন্ধুসকল, এই ভিডিঅ'টোত আপোনালোকৰ বাবে লৈ আহিছোঁ অসমীয়া ব্যাকৰণৰ কেইটামান অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰ, যিকেইটা আপোনালোকৰ যিকোনো ধৰণৰ কম্পিটিটিভ এক্সামৰ বাবে খুব গুৰুত্বপূৰ্ণ। বিশেষকৈ আহি থকা অসম পুলিচৰ এছআই আৰু UB/AB কনষ্টেবলৰ ৰিটেন এক্সামৰ লগতে অসম চৰকাৰৰ যি কম্বাইন এক্সাম হ'ব, এই কম্বাইন এক্সামৰ বাবে দৰকাৰী হোৱাকৈ সকলো প্ৰশ্ন যুগুতাই অনা হৈছে। যিসকল পৰীক্ষাৰ্থীয়ে এই এক্সামবোৰৰ বাবে প্ৰস্তুতি চলাই আছে, তেওঁলোকে এই ভিডিঅ'টো প্ৰথমৰ পৰা অন্তলৈকে অকণো স্কিপ নকৰাকৈ চাই যাব, কাৰণ এই ভিডিঅ'টোত আপোনালোকক সেই প্ৰশ্নবোৰৰ উপৰিও কিছুমান এনেধৰণৰ তথ্য আগবঢ়োৱা হ'ব যিবোৰ তথ্যই আপোনালোকক ভৱিষ্যতে যথেষ্ট সহায় কৰিব। গতিকে যিসকলে ভিডিঅ'টো চাই তেওঁলোকে প্ৰথমৰ পৰা অন্তলৈকে সকলো স্কিপ নকৰাকৈ চাই যাব, কাৰণ ইয়াত আপোনালোকে এবাৰ স্কিপ কৰিলে কিছুমান দৰকাৰী বস্তু এৰি থৈ যাব পাৰে। গতিকে আহক আমি পলম নকৰি আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথম প্ৰশ্ন সমাস কেই প্ৰকাৰৰ? উত্তৰ 3, 4, 5, 6। ইয়াৰ ভিতৰত সমাস কেই প্ৰকাৰ হ'ব? যেটো আপোনালোকৰ ঘ অপচনত আছে 6, অৰ্থাৎ সমাস মুঠতে 6 প্ৰকাৰৰ। এইকেইটা কি হৈছে? দণ্ড সমাস, দ্বিগু সমাস, বহুব্ৰীহি সমাস, কৰ্মধাৰয় সমাস, তৎপুৰুষ সমাস আৰু অব্যয়ভাৱ সমাস। এইকেইটা আপোনালোকে মনত ৰাখি থব। মুঠ সমাসৰ প্ৰকাৰ কেইটা হৈছে 6টা। এইকেইটা সমাস কেই প্ৰকাৰ? ইয়াত আপোনালোকে সুধিব পাৰে তলৰ কোনটো সমাসৰ ভাগ নহয় বুলি আপোনালোকক দিব। গতিকে আপোনালোকে এই 6টা সমাসৰ যি ভাগ আছে এই ভাগকেইটা আপোনালোকে মনত ৰাখি থব। পৰৱৰ্তী প্ৰশ্নটো হৈছে তলৰ কোনটো দণ্ড সমাস? দণ্ড সমাস মানে কি? প্ৰথম কথা হেতু আপোনালোকে জানিব লাগিব দণ্ড সমাস মানে কি। দুটা বা ততোধিক পদ নিজ প্ৰাধান্য ৰক্ষা কৰি একেলগ হ'লে দণ্ড সমাস হয়। মানে দুটা শব্দ যেতিয়া নিজৰ প্ৰাধান্য ৰক্ষা কৰি, মানে কি হৈছে, নিজৰ অৰ্থটো বেলেগ বেলেগকৈ বুজায়, যেতিয়া একেলগ হ'ব তেতিয়া সেই সংখ্যাকেইটা, সেই শব্দকেইটাক কি বুলি কয়, সেই শব্দ দুটাৰ যি সন্ধি, সেই সন্ধিটোক কয় দণ্ড সমাস। মানে দুটা শব্দ অৰ্থ বেলেগ বেলেগ হ'ব লাগিব। ইয়াত যেনেকৈ আপুনি চাওক, প্ৰথমটোত ধনজন, ধনৰ অৰ্থ কি? ধনৰ অৰ্থ বেলেগ, জনৰ অৰ্থ বেলেগ, আৰু সিহঁতে কি কৰিছে, প্ৰাধান্য, যি নিজৰ প্ৰাধান্য ৰক্ষা কৰিছে, মানে আঁতৰত আছে দুটা, মাজত এডাল দেশ আছে। গতিকে এইটো কি হ'ব? এটা দণ্ড সমাস। সিহঁতে নিজৰ প্ৰাধান্যটো ৰক্ষা কৰিছে। পৰৱৰ্তী প্ৰশ্নটো হৈছে তলৰ কোনটো শব্দ দ্বিগু সমাসৰ উদাহৰণ? ইয়াৰ বাবে আমি জানিব লাগিব দ্বিগু সমাস কাক বোলে। দ্বিগু সমাস মানে হৈছে সংখ্যাবাচক শব্দ আগত থাকি একেজাতীয় কিছুমান বস্তুৰ সমাহাৰ বজালে দ্বিগু সমাস হয়। মানে কি, যেতিয়া সংখ্যাবাচক কোনোবা এটা শব্দৰ যেতিয়া প্ৰথম যিটো আগত থাকে এটা, সেই সংখ্যাটো প্ৰথম যিটো পদ, সেই পদটোৱে আপোনালোকৰ এটা সংখ্যা বুজাব লাগিব, আৰু পাছৰ যিটো পদ আছে পাছৰ পদটোৱে কিছুমান বস্তুৰ সমাহাৰ, একেজাতীয় বস্তু বুজাব লাগিব। তেতিয়া সেই বস্তুটো কি কয়? দ্বিগু সমাস বুলি কয়। ইয়াত চাওক আপোনালোকে যিহেতু আছে খ অপশ্যনত পঞ্চটোৱে কি বুজাইছে আপোনালোকক? 5 বুজাইছে। পঞ্চটোৱে এটা শব্দ বুজাইছে, সংখ্যা বুজাইছে, আৰু তীৰ্থ বুলি ক'লে আমি গোটেইখিনি একেজাতীয় বস্তু, পঞ্চতীৰ্থ মানে 5খন একেজাতীয় তীৰ্থ। গতিকে এইটো কি কয়? পঞ্চতীৰ্থ। সেইটো এটা কি হ'ব? তেতিয়া দ্বিগু সমাসৰ উদাহৰণ হ'ব। পৰৱৰ্তী প্ৰশ্নলৈ যাওঁ। পৰৱৰ্তী প্ৰশ্নটো হৈছে তলৰ কোনটো বহুব্ৰীহি সমাসৰ উদাহৰণ? বহুব্ৰীহি সমাস মানে কি? সমস্ত পদে ব্যস্ত পদবোৰৰ অৰ্থ নুবুজাই এটা ভিন্ন অৰ্থ বুজালে বহুব্ৰীহি সমাস হয়। মানে কি কৈছে ইয়াত, যেতিয়া সমস্ত পদে, গোটেই পদটোৱে যেতিয়া ব্যস্ত পদবোৰৰ, পদকেইটাৰ কি ক'ব, অৰ্থ নুবুজায়, পদবিলাকৰ বেলেগ বেলেগ অৰ্থ নুবুজায়, এটা ভিন্ন অৰ্থ বুজায়, তেতিয়া এটা বেলেগ অৰ্থ বুজায়, তেতিয়া তাক বহুব্ৰীহি সমাস বোলে। যেনেকৈ ইয়াত চাওক আপোনালোকে যিটো গ অপশ্যনত আছে সূৰ্পনখা, সূৰ্পনখাটোৱে আপোনালোকক ইয়াত বেলেগ বেলেগ অৰ্থ বুজোৱা নাই। সূৰ্প আৰু নখা, তাৰ অৰ্থ একেই নহয়, কিন্তু দুটা যেতিয়া একেলগ হৈ গৈছে তাত আমি সূৰ্পনখা শব্দটো এজন মানুহৰ, এগৰাকী মহিলাৰ নাম, যি ৰাক্ষসী বুলি জানো আমি, সূৰ্পনখা, সেইটো এটা নাম বুজাইছে। গতিকে এইটো কি হ'ব? এটা বহুব্ৰীহি সমাস হ'ব। পৰৱৰ্তী প্ৰশ্নটোলৈ যাওঁ। পৰৱৰ্তী প্ৰশ্নটো হৈছে তলৰ কোনটো শব্দ কৰ্মধাৰয় সমাসৰ উদাহৰণ? কৰ্মধাৰয় সমাস মানে কি? বিশেষ্য আৰু বিশেষণ পদ লগ লাগি হোৱা সমাসক কৰ্মধাৰয় সমাস বুলি কয়। এতিয়া চাওক ইয়াত কৰ্মধাৰয় সমাস হ'বলৈ কি হ'ব লাগিব? বিশেষ্য আৰু বিশেষণ দুটা পদ লগ লাগিব লাগিব। চাওক, মাতৃ আৰু পূজা, এই দুটা বিশেষ্য আৰু বিশেষণ হয় জানো? নহয়। ইয়াত দুটা বিশেষ্য আৰু বিশেষণ। এতিয়া মহাদেৱ, মহাটো কি হৈছে? মহাদেৱটো হৈছে মহান যি দেৱ, মহানটো এটা বিশেষণ, আৰু যিটো দেৱ আছে দেৱটো হৈছে এটা বিশেষ্য। এই দুটা লগ লাগি কি হৈছে? মহাদেৱ হৈছে। গতিকে মহান যি দেৱ মহাদেৱ, সেইটো হৈছে এটা কৰ্মধাৰয় সমাসৰ উদাহৰণ। পৰৱৰ্তী প্ৰশ্নলৈ যাওঁ। পৰৱৰ্তী প্ৰশ্নটো হৈছে তলৰ কোনটো তৎপুৰুষ সমাসৰ উদাহৰণ? তৎপুৰুষ সমাস মানে কি? যি সমাসত দুটা বস্তুৰ ব্যস্ত পদৰ প্ৰথম পদ প্ৰথমা বিভক্তিৰ বাহিৰে আন বিভক্তিত থাকে আৰু শেষৰ পদৰ অৰ্থহে প্ৰধান হয়, সেই সমাসকে তৎপুৰুষ সমাস বোলে। যেনেকৈ কি কৈছে ইয়াত, ব্যস্ত পদৰ প্ৰথম পদটো প্ৰথমা বিভক্তিৰ বাহিৰে আন বিভক্তিত থাকে প্ৰথম পদটো প্ৰথমা বিভক্তিটো থাকিব আৰু আন বিভক্তিটো থাকিব আৰু হেখৰ পদৰ অৰ্থহে প্ৰধান হয় আৰু হে শব্দটোত হেখৰ যেটো পদ থাকে হে পদটোহে প্ৰধান হ'ব তেতিয়া তাক তৎপুৰুষ সমাস বুলে জানে ইয়াত গৃহবন্দী আছে গৃহবন্দীটোত কি আছে গৃহবন্দীটোত বন্দীটো আমাৰ প্ৰধান উদ্দেশ্য গৃহটোৰ অৰ্থ আমাক দৰকাৰ নাই আমাৰ বন্দীটোৰ অৰ্থ যেটো হেতু প্ৰধান অৰ্থ গতিকে এটো কি হ'ব এটা তৎপুৰুষ সমাসৰ উদাহৰণ হ'ব পৰৱৰ্তী প্ৰশ্নলৈ যাও পৰৱৰ্তী প্ৰশ্নটো হৈছে তলৰ কোনটো অব্যয় ভাৱ সমাসৰ উদাহৰণ অব্যয় ভাৱ সমাস মানে কি যি সমাসত অব্যয় শব্দ আগত বহি সামীপ্য অভাৱ বিপছা পৰ্যন্ত সঠিক যোগ্যতা আদি অৰ্থ প্ৰকাশ কৰে সেই শব্দবোৰকে অব্যয় ভাৱ সমাসৰ উদাহৰণ বুলি কোৱা হয় ইয়াত চাও আপোনালোকে কি বুজাব লাগিব সামীপ্য অভাৱ বিপছা পৰ্যন্ত সঠিক যোগ্যতা আদি অৰ্থ প্ৰকাশ কৰিব লাগিব ইয়াত কোনটো প্ৰকাশ কৰিছে যেটো খ অপচনত আছে অমিল অমিল শব্দটোত কি অভাৱ হৈছে মিলৰ অভাৱ হৈছে গতিকে হি কি হ'ব অব্যয় ভাৱ সমাসৰ উদাহৰণ হ'ব পৰৱৰ্তী প্ৰশ্নটো হৈছে দণ্ড সমাস কেই প্ৰকাৰ দণ্ড সমাস কেই প্ৰকাৰ দণ্ড সমাস হৈছে তিনি প্ৰকাৰ কি ইটৰেটৰ দণ্ড সমাহাৰ দণ্ড আৰু এক হেক দণ্ড এইকেইটা মনত ৰাখি থবা দণ্ড সমাস কেই প্ৰকাৰ বুলি ক'লে তিনি প্ৰকাৰ পৰৱৰ্তী প্ৰশ্নটোলৈ যাও পৰৱৰ্তী প্ৰশ্নটো হৈছে বহুব্ৰীহি সমাস কেই প্ৰকাৰ 5 4 3 2 ইয়াৰ উত্তৰ কি হ'ব বহুব্ৰীহি সমাস দণ্ড সমাসৰ দৰে তিনি প্ৰকাৰ গ অপচন আছে তিনি প্ৰকাৰ একেটা কি সমানাধিকৰণ ব্যাধিকৰণ আৰু ব্যতিহাৰ একেটা হৈছে বহুব্ৰীহি সমাসৰ ভাগ পৰৱৰ্তী প্ৰশ্নটো হৈছে কৰ্মধাৰয় সমাস কেই প্ৰকাৰ কৰ্মধাৰয় সমাস কেই প্ৰকাৰ 2 3 4 5 কৰ্মধাৰয় সমাস দুই প্ৰকাৰৰ যেটো হৈছে ক অপচনৰ আছে মধ্যপদলুপিক কৰ্মধাৰয় আৰু অন্তপদলুপি কৰ্মধাৰয় পৰৱৰ্তী প্ৰশ্নলৈ যাও পৰৱৰ্তী প্ৰশ্নটো হৈছে তৎপুৰুষ সমাস কেই প্ৰকাৰৰ তৎপুৰুষ সমাস के प्रकार 4 5 6 7 यार ভিতৰত কোনটো শুদ্ধ গ অপচনত থকা 6 প্ৰকাৰ অৰ্থাৎ দ্বিতীয় তৎপুৰুষ তৃতীয় তৎপুৰুষ চতুৰ্থী তৎপুৰুষ পঞ্চমী তৎপুৰুষ ষষ্ঠী তৎপুৰুষ আৰু সপ্তমী তৎপুৰুষ এইকেইটা হৈছে তৎপুৰুষ সমাসৰ প্ৰকাৰ পৰৱৰ্তী প্ৰশ্নটো আগবাঢ়িছো পৰৱৰ্তী প্ৰশ্নটো হৈছে শুদ্ধ বাক্যটো বাছি উলিওৱা এই বাক্যকেইটাৰ পৰা শুদ্ধ বাক্যটো বাছি উলিয়াবলৈ শুদ্ধ বাক্য কোনটো হ'ব হি কাইলৈ শিৱসাগৰলৈ যাব হি কাইলৈ শিৱসাগৰ যাব হি অহা কালিলৈ শিৱসাগৰ যাব হি অহা কালিলৈ শিৱসাগৰলৈ যাব আপোনালোকক মই আগতে এটা ভিডিঅত কৈ দিছিলো যে অহা কালিলৈ বুলি কোনো শব্দ নাই অহা কালিলৈ নাথাকে থাকে কেৱল কাইলৈ কাইলৈ থাকে ইয়াত কালি বা কালি আৰু কাইলৈ থাকে কিন্তু যোৱা কালি অহা কালি বুলি কোনো শব্দ নাই শুদ্ধ অসমীয়া ব্যাকৰণত তেনে ধৰণৰ শব্দ নাথাকে আৰু ইয়াত কাইলৈ আছে হি কাইলৈ শিৱসাগৰলৈ যাব গতিকে হেতু যেটো আছে শিৱসাগৰলৈ যাব হেতুহে শুদ্ধ উত্তৰ হি কাইলৈ শিৱসাগৰলৈ যাব কিন্তু পিছৰটো আছে হি পাছৰটো তো আছে কাইলৈ কিন্তু ইয়াত শিৱসাগৰ বুলি আছে হি কাইলৈ শিৱসাগৰ যাব ইয়াত লৈটো লৈ বিভক্তি আমাক ইয়াত দৰকাৰ হ'ব ইয়াত লৈ বিভক্তি নাই কাৰণে এটো ভুল শুদ্ধ উত্তৰটো হৈছে ক অপচনত থকা হি কাইলৈ শিৱসাগৰলৈ যাব পৰৱৰ্তী প্ৰশ্নটোলৈ আগবাঢ়িছো পৰৱৰ্তী প্ৰশ্নটো হৈছে শুদ্ধ বাক্যটো বাছি উলিওৱা ইয়াতো শুদ্ধ বাক্যটো আপোনালোকে বাছি উলিয়াব লাগে ইয়াত শুদ্ধ বাক্য কি হ'ব ৰাইজসকললৈ নমস্কাৰ ৰাইজলৈ নমস্কাৰ ৰাইজ সকললৈ নমস্কাৰ ৰাইজ সেৱক নমস্কাৰ ইয়াত আপোনালোকে মন কৰিব আমি কি জানো ৰাইজ ৰাইজ শব্দটো কি হয় ৰাইজ শব্দটো এটা বহুবচন শব্দ ই এটা বহুবচন শব্দ ইয়াত ইয়াৰ ৰাইজৰ লগত গতিকে আমি কি সকল শব্দটো আমাক দৰকাৰ নহয় ৰাইজৰ লগত সকল বা সকলো বা ৰাইজক আকৌ বহুবচনৰ শব্দৰ প্ৰয়োজন নহয় ৰাইজটো এটা বহুবচন শব্দ গতিকে আমি ইয়াৰ শুদ্ধ উত্তৰ কি হ'ব যেটো খ অপচনৰ আছে ৰাইজলৈ নমস্কাৰ বুলি ক'লে সকলো ৰাইজকে বুজোৱা হ'ব তাত আপোনালোকে সকল বা হবক বুলি আপোনালোকে শব্দটো লগাব দৰকাৰ নহয় পৰৱৰ্তী প্ৰশ্নটোলৈ আগবাঢ়িছো পৰৱৰ্তী প্ৰশ্নটো হৈছে শুদ্ধ বাক্যটো বাছি উলিওৱা যেটো 14 নম্বৰ প্ৰশ্ন তাল 14 নম্বৰ প্ৰশ্নটো হৈছে তলৰ কোনটো বাক্য শুদ্ধ ইয়াৰ ভিতৰত শুদ্ধ বাক্যটো বাছি উলিয়াবলৈ কথাষাৰ বেজবৰুৱাদেৱে কোৱা কথাষাৰী বেজবৰুৱাদেৱে কোৱা কথাষাৰী বেজবৰুৱাদেৱে কোৱা কথাষাৰ বেজবৰুৱাদেৱে কোৱা ইয়াত কি হ'ব কথাষাৰী গ অপচনত আছে হেতে শুদ্ধ উত্তৰ এটো খাৰটো ভুল আৰু খাৰী হাৰীটো ভুল আৰু কথাষাৰ এই দুটা ভুল শুদ্ধ উত্তৰটো হৈছে গ অপচনত থকা কথাষাৰী বেজবৰুৱাদেৱে কোৱা পৰৱৰ্তী প্ৰশ্নলৈ যাও পৰৱৰ্তী প্ৰশ্নটো হৈছে শুদ্ধ বাক্যটো বাছি উলিওৱা হি দশমমান শ্ৰেণীত পঢ়ে হি দশম ক্লাছত পঢ়ে হি দশমমান শ্ৰেণীত পঢ়ি আছে হি দশম শ্ৰেণীত পঢ়ে ইয়াৰ ভুল গোটেই বিটাৰ ভিতৰত শুদ্ধটো বাছি উলিয়াব লাগে শুদ্ধ কোনটো হ'ব যেটো খ অপচনত আছে হি দশম খ অপচন নহয় সৰি ইয়াত হ'ব যেটো ঘ অপচনত আছে হি দশম শ্ৰেণীত পঢ়ে অৰ্থাৎ দশম শ্ৰেণীত পঢ়ে ইয়াত মান যেটো আছে মানটো নবহে মান আৰু শ্ৰেণী দুইটা কি সমাৰ্থক শব্দ হলে দুটাৰ ভিতৰত এটা বহিব দুটা একেলগে বহোৱাৰ প্ৰয়োজন নাই দশম শ্ৰেণীত বহে বুলি লিখিলে ইয়াৰ শুদ্ধ উত্তৰ হৈ যাব পৰৱৰ্তী প্ৰশ্নটো হৈছে তলৰ কোনটো বাক্য শুদ্ধ একাদশীত ভাত খাব নাপায় একাদশীত ভাত খাবলৈ নাপায় একাদশী ভাত খাবলৈ নাপায় ওপৰৰ সকলো ভুল এত কি হ'ব যেটো আছে খ অপচনত একাদশীত ভাত খাবলৈ নাপায় একাদশীত ভাত খাবলৈ নাপায়টো শুদ্ধ উত্তৰ ইয়াত বিভক্তিৰ প্ৰয়োগ হ'ব লাগিব একাদশীত ভাত খাবলৈ নাপায় পৰৱৰ্তী প্ৰশ্নটো হৈছে তলৰ কোনটো শব্দ শুদ্ধ তৃণ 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 ইয়াৰ ভিতৰত শুদ্ধ উত্তৰ কোনটো যেটো আছে খ অপচনত তৃণ অৰ্থাৎ ৰি ৰি ৰ আৰু মধনিয়া খ এই তিনিটা শব্দ বৰ্ণৰ পাছত যদি কৰবাত ন থাকে হে নটো হদাই মধন্য ন হয় দন্ত ন নহয় গতিকে ইয়াত ৰি আছে ত আৰু ৰিল মিলি হৈছে কি ত্ৰি ত্ৰিনৰ পিছত যেতি আছে হেতু হদাই মধন্য ন হ'ব ইয়াত দন্ত ন নবহ ইয়াত হদাই মধন্য ন বহিব গতিকে ইয়াৰ খ অপচনটো শুদ্ধ পৰৱৰ্তী প্ৰশ্নলৈ যাও পৰৱৰ্তী প্ৰশ্নটো হৈছে তলৰ কোনটো শব্দ ভুল কৃপণ পাখান গ্ৰহণ বাৰণ ইয়াৰ ভিতৰত ভুল কোনটো ইয়াত চাব আপোনালোকে মই কৈছিল ৰি ৰ আৰু মধনিয়া খ এই তিনটা বৰ্ণৰ পাছৰ নটো হদাই মধনিয়া ন হ'ব ইয়াত সক ইয়াত মধনিয়া কি কৃপণ ইয়াটো শুদ্ধ হৈ আছে অপচন পাখান ইয়াত মধনিয়া খ আছে তাৰ পাছত মধনিয়া ন হ'ব গ্ৰহণ ইয়াত গ আৰু ৰ মিলি হৈছে গ্ৰ গতিকে ইয়াত ৰৰ পাছত কি হৈছে দন্ত্য ন হৈছে গতিকে এটো ভুল ইয়াৰ উত্তৰ কি হ'ব যেটো গ অপচনত আছে এতে শব্দ ভুল পৰৱৰ্তী প্ৰশ্নলৈ যাও পৰৱৰ্তী প্ৰশ্নটো হৈছে ভুল শব্দটো বাছি উলিওৱা পৰায়ণ চন্দ্ৰায়ণ নাৰায়ণ ৰামায়ণ ইয়াৰ ভিতৰত ঘ অপচনটো হৈছে ইয়াৰ উত্তৰ অৰ্থাৎ এটো হৈছে ভুল শব্দ কি কাৰণে ভুল শব্দ আপোনালোকে মন ৰাখিব পৰ চন্দ্ৰ নৰ আৰু ৰাম এই চাৰিটা শব্দ এই চাৰিটা শব্দৰ পাছত যদি অয়ণ শব্দ যোগ হয় তেনে হলে তাৰ দন্তিয়া নটো হদাই মধনিয়া ন হয় কিন্তু ইয়াৰ ৰামায়ণটোত অয়ণটোত কি আছে দন্ত্য ন হৈ আছে ইয়াত অন্তন মধন্য ন হোৱা নাই মধন্য ন হ'ব গতিকে এটো ভুল শব্দ পৰৱৰ্তী প্ৰশ্নটো হৈছে ভুল শব্দটো বাছি উলিওৱা কণ্ঠ কণ্টক বিখন্ন পিণ্ড ইয়াত কি হৈছে যেতিয়া আমি মধন্য ত বৰ্গৰ শব্দৰ লগত যেতিয়া আমি ন যোগ কৰো হে নটো হদাই মধন্য ন যোগ কৰিব লাগে তাত দন্ত্য ন যোগ নহয় তাত আমি মধন্য ন যোগ কৰিব লাগে গতিকে ইয়াত কি আছে কোনটোত আছে দন্ত্য কোনটোত মধন্য ন যোগ হোৱা নাই হেতে শুদ্ধ উত্তৰ হ'ব ইয়াত ইয়াত কি আছে যেটো মধনিয়া দ লগত যোগ হৈছে হেতু দন্ত ন যোগ হৈ আছে দন্ত ন যোগ হলে এটো ভুল গতিকে ইয়াৰ উত্তৰ কি হ'ব ইয়াৰ উত্তৰ হ'ব ঘ অপচনত থকা পিণ্ড এটো মধনিয়া নয় দয় আন্দ হ'ব লাগে ইয়াত পিণ্ড হ'বলে পৰৱৰ্তী প্ৰশ্নলৈ যাও পৰৱৰ্তী প্ৰশ্নটো হৈছে ভুল শব্দটো বাছি উলিওৱা কষ্ট নষ্ট উচ্চ অভিষ্ঠ ইয়াতো সক ইয়াত মধনিয়া থ বৰ্গ আছে মধনিয়া থটো কি বৰ্গৰ মধনিয়া ত বৰ্গৰ লগত যেতিয়া কোনো থ যোগ হয় কোনো মানে ঠ নহয় খ যোগ হয় হে খটো হদাই মধন্য খ হ'ব লাগে তেতিয়া মধন্য খ যোগ হলে এটো অভিষ্ঠ এটো দন্ত্য খ যোগ হৈছে গতিকে এটো এটা ভুল শব্দ গতিকে ইয়াৰ উত্তৰটো হ'ব ঘ অপচনত থকা অভিষ্ঠ পৰৱৰ্তী প্ৰশ্নলৈ যাও পৰৱৰ্তী প্ৰশ্নটো হৈছে ভুল শব্দটো বাছি উলিওৱা সুখম সুখীৰ বিখম বিখন্ন আৰু এটা আপোনালোকৰ যি সত্ৰবিধিৰ যি নিয়ম হে নিয়মতে আপোনালোকৰ এটা নিয়ম আছিলে সু আৰু বি এই দুটা উপসৰ্গৰ পাছত যেতিয়া খ বহে হে খটো হদাই দন্ত খ হ'ব লাগে ইয়াত কি আছে তল ইয়াৰ দন্ত খ নহয় সৰি এটো মধন্য ন হ'ব লাগে কিন্তু ইয়াত দন্ত খ আছে গতিকে এটো ভুল শব্দ গতিকে ইয়াৰ উত্তৰ হ'ব ঘ অপচনত থকা বিখন্ন পৰৱৰ্তী প্ৰশ্নলৈ যাও পৰৱৰ্তী প্ৰশ্নটো হৈছে তলৰ কোনটো শব্দ ভুল অভিলাষ অভিলাষ নিখেষ অনুষ্ঠান ইয়াৰ কি হ'ব ইয়াত আপোনালোকে মন কৰিব ই কাৰান্ত আৰু উ কাৰান্ত উপসৰ্গৰ পাছত থকা দন্ত খ হদাই মধন্য হোৱা হয় ই কাৰান্ত মানে কি হস্যইকাৰ থকা আৰু উ কাৰান্ত হস্যউকাৰ থকা এই শব্দকেইটাৰ যি উপসৰ্গ থকা এই উপসৰ্গ থকা শব্দকেইটাৰ যেতিয়া পিছত হ বহে হেতু হদাই দন্ত খ হয় ইয়াত কি আছে অভিলাষ ইয়াত ই কাৰান্ত উপসৰ্গ অভিটো এটা ই কাৰান্ত উপসৰ্গ ঠিক তেনেদৰে অভি এটোটো এটা ই কাৰান্ত হয় আৰু নিখেত আৰু অনুষ্ঠান এইকেইটাৰ পৰা আপোনালোকে চাওক ইয়াৰ ভিতৰত কোনটো হ'ব ইয়াৰ ভিতৰত যেটো অভিলাষ এটো হদাই মধন্য হটো ঠাই এটো মধন্য খ হ'ব ইয়াত আছে তালব্য হ আছে তালব্য হলে এটো ভুল হ'ব গতিকে ইয়াৰ উত্তৰ কি হৈছে খ অপচনত থকা অভিলাষ পৰৱৰ্তী প্ৰশ্নলৈ যাও পৰৱৰ্তী প্ৰশ্নটো হৈছে উক্তি পৰিৱৰ্তন কৰা। তুমি কৈছা মই তালৈ নাযাওঁ, ইয়াৰ উক্তি পৰিৱৰ্তন কৰিলে কি হ'ব? তুমি কৈছা যে মই তালৈ নাযাওঁ, তুমি কৈছা যে মই তালৈ নাযাওঁ নগলো, তুমি কৈছা যে তুমি তালৈ নোযোৱা, তুমি কৈছো মই কৈছো তুমি তালৈ নোযোৱা। ইয়াৰ উত্তৰ কি হ'ব? ইয়াৰ উত্তৰ হ'ব প্ৰথম কথা আপোনালোকে তুমি কৈছা, যেটো তুমি কৈছা দিছে তেটো লিখি লব তুমি কৈছা, তাৰ পিছত যেতিয়া আপোনালোকে উদ্ধকমাটো উঠাই দিব তেতিয়া তাত আপোনালোকে যে লিখিব লাগিব তুমি কৈছা যে। এতিয়া তুমি কৈছা বুলি কাৰোবাক কৈছে, তুমি কৈছা বুলি যেতিয়া আপুনি কয় তেতিয়া তুমি কৈছা বুলি তুমি কৈছা মই মানে কোনে কৈছে? যিজনে কৈছে সেইজনে তেওঁৰ কথাই কৈছে, গতিকে মই ঠাইত আপুনি কি বুলি লিখিব লাগিব? তুমি। মই ঠাইত লিখিব লাগিব তুমি। আৰু তালৈ নাযাওঁ মানে নাযাওঁটো যেতিয়া আমি ইয়াৰ পৰিৱৰ্তন কৰিম তেতিয়া হ'বগৈ নোযোৱা। যেতিয়া বেলেগৰ কথা ক'ব হয় তেতিয়া নোযোৱা বুলি লিখিব লাগিব আমি, গতিকে ইয়াত কোনটো হ'ব? তুমি কৈছা যে তুমি তালৈ নোযোৱা। গ অপশ্যনটো শুদ্ধ উত্তৰ। পৰৱৰ্তী প্ৰশ্নটো হৈছে উক্তি পৰিৱৰ্তন কৰা। সাধুজনে মোক ক'লে তোমাৰ কুশল হওক, এইটো কি কৈছে? সাধুজনে তোমাৰ কুশল হওক। সাধু এজনে যিটো কয় সেইটো কি কয়? আশীৰ্বাদ দিয়া বুলি কয়। সাধুজনে কি আশীৰ্বাদ দিলে? তোমাৰ কুশল হওক। মানে ইয়াত কি হ'ব? সাধুজনে মোৰ কুশল হ'বলৈ আশীৰ্বাদ, সাধুজনে মোৰ কুশল হ'বলৈ আশীৰ্বাদ দিলে, এইটো শুদ্ধ উত্তৰ হ'ব, যিটো গ অপশ্যনত আছে সাধুজনে মোৰ কুশল হ'বলৈ আশীৰ্বাদ দিলে। পৰৱৰ্তী প্ৰশ্নলৈ যাওঁ। পৰৱৰ্তী প্ৰশ্নটো হৈছে বিভক্তি কেই প্ৰকাৰৰ? বিভক্তি কেই প্ৰকাৰৰ? বিভক্তি হৈছে তিনি প্ৰকাৰৰ। কি কি? শব্দ বিভক্তি, ক্ৰিয়া বিভক্তি, পুৰুষবাচক বিভক্তি। পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছোঁ। পৰৱৰ্তী প্ৰশ্নটো হৈছে গ্ৰন্থৰ বহুবচন ৰূপ কি হ'ব? গ্ৰন্থবোৰ, গ্ৰন্থখিনি, গ্ৰন্থৰাজি, গ্ৰন্থমখা। ইয়াৰ শুদ্ধ উত্তৰ কি হ'ব? যিটো গ অপশ্যন আছে গ্ৰন্থৰাজি। গ্ৰন্থবোৰক আমি সদায় কি বুলি কওঁ? গ্ৰন্থ, কেইবাখনো গ্ৰন্থ লগ হ'লে আমি তাক কওঁ গ্ৰন্থৰাজি। পৰৱৰ্তী প্ৰশ্নটো হৈছে বক্তৃতাৰ বহুবচন ৰূপ কি? বক্তৃতাৰ বহুবচন ৰূপ বক্তৃতাবোৰ, বক্তৃতা কেইটা, বক্তৃতালানি, বক্তৃতাসমূহ। যেতিয়া বক্তৃতা, কেইবাটাও বক্তৃতা আমি লগ কৰিব লগা হয় তেতিয়া তাক কয় বক্তৃতালানি বুলি কয়। বহুত কেইটা বক্তৃতা যদি আমি যোগ কৰি একেলগে লিখোঁ তেতিয়া তাক একেলগে লিখা সেই সমাহাৰটোক কোৱা হয় বক্তৃতালানি। পৰৱৰ্তী প্ৰশ্নটোলৈ আগবাঢ়িছোঁ। পৰৱৰ্তী প্ৰশ্নটো হৈছে আঙুৰৰ বহুবচন ৰূপ কি হ'ব? আঙুৰখিনি, আঙুৰ থোপা, আঙুৰবোৰ, আঙুৰ সোপা। ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো ঘ অপশ্যনত থকা আঙুৰ থোপা, অৰ্থাৎ আঙুৰৰ বহুবচন ৰূপ হ'লে আঙুৰ থোপা শুদ্ধ। পৰৱৰ্তী প্ৰশ্ন, পৰ্বত শব্দটোৰ বহুবচন ৰূপ কি? পৰ্বতগাল, পৰ্বতসমূহ, পৰ্বতমালা, পৰ্বতবোৰ। ইয়াৰ শুদ্ধ উত্তৰ গ অপশ্যনত থকা পৰ্বতমালা। পৰ্বত শব্দটোৰ বহুবচন ৰূপ পৰ্বতমালা। পৰৱৰ্তী প্ৰশ্নটো হৈছে অসমীয়া ভাষাত প্ৰত্যয় কেই প্ৰকাৰৰ? অসমীয়া ভাষাত প্ৰত্যয় খ অপশ্যনত থকা 4 প্ৰকাৰ, অৰ্থাৎ অসমীয়া ভাষাত প্ৰত্যয় মুঠ 4 প্ৰকাৰ আছে। কি কি? স্ত্ৰী প্ৰত্যয়, বিভক্তি প্ৰত্যয়, তদ্ধিত প্ৰত্যয়, কৃত প্ৰত্যয়। এইকেইটা হৈছে অসমীয়া ভাষাৰ প্ৰত্যয়ৰ প্ৰকাৰকেইটা। পৰৱৰ্তী প্ৰশ্নটো হৈছে নিষ্ঠুৰ শব্দৰ সন্ধি ভাঙিলে কি হ'ব? নিষ্যোগ থুৰ, নিযোগ থুৰ, নিষ্যোগ থুৰ, নিযোগ থুৰ। ইয়াৰ ভিতৰত কোনটো হ'ব? নিষ্ঠুৰ। নিষ্ঠুৰ শব্দটোৰ যিটো সন্ধি ভাঙিব লাগে, নিষ্ঠুৰ শব্দটো এটা বিসৰ্গ সন্ধি। বিসৰ্গ সন্ধি হ'লে আমি বিসৰ্গটো ব্যৱহাৰ কৰিব লাগিব। নি, তাৰ নি আগত বহিব নি, যোগ কি থ আছে, এইটো মূধনীয়া থ আছে, গতিকে মূধনীয়া থ চৌকাই থু ৰ নি যোগ থুৰ, যিটো খ অপশ্যনত আছে সেইটোৱে শুদ্ধ উত্তৰ। পৰৱৰ্তী প্ৰশ্নলৈ যাওঁ। সঞ্চয় শব্দটোৰ সন্ধি ভাঙিলে কি হ'ব? সঞ্চয় শব্দটো যদি আমি সন্ধি ভাঙোঁ তেতিয়া কি বহিব? সংযোগ ছয়, সমযোগ ছয়, সমযোগ ছয়, সংযোগ ছয়। ইয়াত শুদ্ধ উত্তৰ কি হ'ব? গ অপশ্যনত থকা সমযোগ ছয়। সমযোগ ছয়, যেতিয়া আমি স্ববৰ্গ ব্যৱহাৰ কৰিছোঁ গতিকে স্ববৰ্গ আছে, যেতিয়া যোগ চিনৰ পাছত যেতিয়া স্ব আছে স্বটোৰ লগত কি যোগ কৰিব লাগিব? এই স্ববৰ্গৰ শেষৰ শব্দটো যোগ কৰিব লাগিব, সেইটো হ'ব নিয়। গতিকে ইয়াত আমি দেখিছোঁ নিয়ৰ যোগ হৈ আছে নিয়, গতিকে সেইটো হ'ব কিন্তু আপোনালোকে অপশ্যনকেইটাৰ পৰা উত্তৰটো বাচিব লাগিব। অপশ্যনকেইটা নিজে পৰীক্ষা কৰি আপোনালোকে উত্তৰটো বাচিব পাৰিব। তাৰপাছত আছে শংকৰ শব্দটোৰ সন্ধি ভাঙিলে কি হ'ব? ইয়াতো আপোনালোকে অপশ্যনকেইটাৰ পৰা চাব। প্ৰথমটো কি আছে? কৰ আছে। প্ৰথম যিটো আছে, প্ৰথম শব্দটো যিটো আছে কৰ আছে। কৰৰ কটো কি বৰ্গৰ? ক বৰ্গৰ। ক বৰ্গৰ সংখ্যা, ক বৰ্গৰ শেষৰ শব্দটো কি? শেষৰ বৰ্ণটো হৈছে উঙ। উঙটো এতিয়া ক'ত যোগ হৈ আছে? উঙটো ইয়াত যোগ হৈ আছেনে? ইয়াত যোগ হৈ আছে, গতিকে ইয়াৰ উত্তৰ কি হ'ব? শংকৰ। ইয়াত ক আছে, ক বৰ্গৰ শেষৰ বৰ্ণটো কি আছিলে? উঙ, কিন্তু ইয়াত ম আছে, ম হ'লে এইটো হ'ল ভুল নহ'ব, কিন্তু ইয়াৰ চৰি ইয়াৰ উত্তৰটো হ'ব সম যোগ কৰ। এইটো ম আছে, মটো যোগ কৰিব লাগিব আমি, ম আৰু ডেছ, তাৰ লগত আমি ক বৰ্গৰ যিটো শেষৰ শব্দ সেইটো আছিলে উঙ, গতিকে ইয়াৰ উত্তৰ হ'ব যিটো শংকৰ শব্দটোৰ তাৰ উত্তৰ হ'ব ঘ অপশ্যনত থকা সমযোগ কৰ। পৰৱৰ্তী প্ৰশ্নটো হৈছে বৃহস্পতি শব্দটোৰ সন্ধি ভাঙিলে কি হ'ব? বৃহস্পতি শব্দটোৰ সন্ধি যদি ভাঙোঁ আমি সেইটো হ'ব যিটো খ অপশ্যনত আছে বৃহৎ যোগ পতি। বৃহৎ যোগ পতি হ'লে বৃহস্পতি। পৰৱৰ্তী প্ৰশ্নটো হৈছে মহৌখৰ শব্দটোৰ সন্ধি ভাঙিলে কি হ'ব মহৌখৰ শব্দটো যদি সন্ধি ভাঙো আমি হেতু হ'ব মহান মহা যোগ ঔখত মহাযোগ ঔখত যেটো গ অপচনত আছে হেতে শুদ্ধ উত্তৰ পৰৱৰ্তী প্ৰশ্নটো হৈছে জগদম্বা শব্দটোৰ সন্ধি ভাঙি দেখুৱা জগদম্বা শব্দটোৰ যদি সন্ধি ভাঙি দেখাও হেতু কি হ'ব জগযোগ দম্বা জগতযোগ অম্বা জগতযোগ অম্বা জগযোগ অম্বা ইয়াৰ শুদ্ধ উত্তৰ যেটো গ অপচনত আছে জগতযোগ অম্বা এটো শুদ্ধ উত্তৰ ইয়াত বিখৰ যেটো হসন্ত আছে হসন্তটো প্ৰয়োগ কৰিব লাগিব হেতু হ'ব জগতযোগ অম্বা পৰৱৰ্তীটো প্ৰশ্ন হৈছে ধুদৰ পছলা জটুৱা ঠাস্তৰ অৰ্থ কি জাকত জিলিকা ভালদৰে চাই অকামিলা চিৰস্থায়ী ধুদৰ পছলা মানে কি ধুদৰ পছলা মানে হৈছে অকামিলা কোনো কাম নকৰা মানুহক কি কয় ধুদৰ পছলা বুলি কয় পৰৱৰ্তী প্ৰশ্নটো তিনি গধুলি জটুৱা ঠাস্তৰ অৰ্থ কি তিনি গধুলি মানে কি টেঙৰ ভাগ্য একেবাৰে সন্ধিয়া একেবাৰে মিছা ইয়াছাও গধুলি শব্দটো আছে গধুলি মানে কি সন্ধিয়া সময়খিনি গতিকে ইয়াত কি হ'ব তিনি গধুলি মানে একেবাৰে সন্ধিয়া সময়খিনিকে কোৱা হয় তিনি গধুলি পৰৱৰ্তী প্ৰশ্নটো হৈছে ধুলৰ লগত টেমেকা জটুৱা ঠাস্তৰ অৰ্থ কি ধুলৰ লগত টেমেকা এই জটুৱা ঠাস্তৰ যেটো আছে এই জটুৱা ঠাস্তৰ অৰ্থ লিয়াব লাগে ইয়াৰ অৰ্থ কি হ'ব ধুলৰ লগত টেমেকা শব্দটোৰ অৰ্থ যেতিয়া আমি কোনো ডাঙৰ মানুহ এজনৰ লগত হৰু মানুহ এজন যায় সেইজনকে কোৱা হয় ধুলৰ লগত টেমেকা অৰ্থাৎ ধুল মানে কি ধুলৰ লগত যেতিয়া টেমেকাটো মিল থাকে এই টেমেকাটো আপোনালকে কি বুলি মিলিবনে এটা ডাঙৰ এটা হৰু গতিকে হেতুকে কয় ধুলৰ লগত টেমেকা বা ডাঙৰ মানুহৰ লগত পুৰা হৰু সামান্য মানুহ পৰৱৰ্তী প্ৰশ্নটো হৈছে এটা শব্দত প্ৰকাশ কৰা যি উপকাৰী উপকাৰ স্বীকাৰ নকৰে তাক কি কয় উপকাৰী উপকাৰ স্বীকাৰ নকৰাজনক কয় অকৃতজ্ঞ যেটো গ অপচনত আছে হেতু শুদ্ধ উত্তৰ অকৃতজ্ঞ পৰৱৰ্তী প্ৰশ্নটো হৈছে বিদেশত থকা দেখি মানুহ যিজন মানুহ বিদেশত থাকে আৰু আমাৰ দেশৰ মানুহ বিদেশত থাকে কিন্তু আমি তাক তেওঁ কি বুলি জানো তেওঁক আমি জানো বিদেশী বুলি নাজানো তেওঁ বিদেশৰ পৰা আমাৰ ইয়াত থকা জনক বিদেশী বুলি কোৱা হয় কিন্তু যেতিয়া আমাৰ বিদেশত থকা আমাৰ দেশৰ মানুহ এজন থাকে তেওঁ কি কয় প্ৰবাসী বুলি কয় যেটো গ অপচনত আছে হেতু শুদ্ধ উত্তৰ পৰৱৰ্তী প্ৰশ্নটো হৈছে ধুৱাখুলিয়া শব্দটোৰ বিপৰীত শব্দ কি ধুৱাখুলিয়া শব্দটোৰ বিপৰীত শব্দ কি ধুৱাখুলিয়া মানে কি ধুৱাখুলিয়া মানে হৈছে খৰচ কৰা মানুহ যি খৰচ কৰি থাকে খৰচ মিতব্যতাই চলিব নাজানে বা অতিমাত্ৰা খৰচ কৰে তেওঁক কয় ধুৱাখুলিয়া তাৰ বিপৰীত শব্দ গতিকে কি হ'ব বিপৰীত শব্দটো হ'ব যেটো গ অপচনত আছে কৃপণ অৰ্থাৎ ধুৱাখুলিয়া শব্দৰ বিপৰীত শব্দটো হৈছে কৃপণ পৰৱৰ্তী প্ৰশ্নলৈ যাওঁ পৰৱৰ্তী প্ৰশ্নটো হৈছে আপসু শব্দটোৰ বিপৰীত অৰ্থ কি আপসু মানে কি আপসু মানে সঞ্চল এলেহুৱা কুৎসিত সুন্দৰ এতিয়া আপসিত মানে কি হ'ব আপসিত আপসু মানে হৈছে সুন্দৰ বহুত ধুনিয়া এতিয়া ইয়াৰ বিপৰীত শব্দ কি হ'ব গ অপচনত থকা কুৎসিত অৰ্থাৎ আপসু শব্দৰ বিপৰীত শব্দ হৈছে কুৎসিত পৰৱৰ্তী প্ৰশ্নলৈ গৈছো পৰৱৰ্তী প্ৰশ্নটো যে ভূত শব্দটোৰ বিশেষণ ৰূপ কি ভূত শব্দটোক আমি বিশেষণ ৰূপে কি বুলি লিখিব পাৰিম ভূতটোৰ আমি যেতিয়া কিবা এটা ধৰণে আমি ডেসক্ৰাইব কৰিম তাক কি বুলি লিখিম ভৌতিক অৰ্থাৎ ভূত মানে কি পুৰণি যেতিয়া আমি তাক আমি বিশেষ পুৰণা যেটো শব্দ তাক আমি যদি ভূত শব্দটোক যদি বিশেষণ ৰূপ দিওঁ তেতিয়া আমাৰ হেতু হ'ব কৈ ভৌতিক যেটো গ অপচনত আছে হেতু উত্তৰ পৰৱৰ্তী প্ৰশ্নটো হৈছে দৰিদ্ৰতা শব্দৰ বিশেষণ ৰূপ কি দৰিদ্ৰতাটো কি দৰিদ্ৰতাটো এটা মানুহৰ কি হয় যেতিয়া ধন টকা পইচা নাথাকে সম্পত্তি নাথাকে তাক দৰিদ্ৰতা বুলি কয় দৰিদ্ৰতাটোৰ বিশেষণ ৰূপটো কি হ'ব দৰিদ্ৰতাটো এটা বিশেষ্য কিন্তু ইয়াৰ বিশেষণ ৰূপটো হ'ব দৰিদ্ৰ যেটো খ অপচনত আছে দৰিদ্ৰ শুদ্ধ উত্তৰ পৰৱৰ্তী প্ৰশ্নটো হৈছে পদ কেই প্ৰকাৰৰ পদ হৈছে মোট 5 প্ৰকাৰ কি পদ আপোনালোকে জানে হেটা মনত আছে জাগে বিশেষ্য বিশেষণ সৰ্বনাম ক্ৰিয়া আৰু অব্যয় এইকেইটা হৈছে পদৰ মোট প্ৰকাৰ কেইটা পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছো পৰৱৰ্তী প্ৰশ্নটো হৈছে তলৰ বাক্যটো কি বাক্য ছোৱালীজনীয়ে বাছত গৈছে আৰু সোৱেটাৰ গুঠিছে এটো কি বাক্য হ'ব জটিল বাক্য সৰল বাক্য মিশ্ৰ বাক্য যৌগিক বাক্য এটো কি বাক্য হ'ব যেটো ঘৰ ইয়াৰ উত্তৰটো ছোৱালীজনীয়ে বাছত গৈছে আৰু সোৱেটাৰ গুঠিছে ইয়াত কেটা বাক্য যোগ হৈ আছে ইয়াত দুটা বাক্য যোগ হৈ আছে আৰু মাজতে এটা সংযুক্ত শব্দ আছে গতিকে এটো কি হ'ব যৌগিক বাক্য যোগ কৰা হৈছে দুটা বাক্য গতিকে এটো যৌগিক বাক্য বুলি কয় পৰৱৰ্তী প্ৰশ্নটো হৈছে তলৰ বাক্যটো কি শ্ৰেণীত পৰে আমি ক্ৰিকেট খেলিছিলোঁ এটো কি হ'ব কি বাক্য হ'ব এটো হ'ব এটা সৰল বাক্য কি কাৰণে হৰল বাক্য হ'ল আপোনালোকক মই বাক্যৰ সম্বন্ধে এটা ভিডিওত আপোনালোকক আগবঢ়াই দিছিলো আপোনালোকে আগৰ ভিডিওটো আপোনালোকে পৰীক্ষা কৰি চালে আপোনালোকে এবাৰ যদি চেক কৰি চাই তেনেহলে আপোনালোকে তাত পাব ইয়াত হৰল বাক্য কি কাৰণে হৈছে কাৰণ ইয়াত আমিটো এটা হৈছে সাবজেক্ট আৰু খেলিছিলোঁ ক্ৰিকেট খেলিছিলোঁ খেলাটো হৈছে এটা ভাৰ্ব খেলাটো ভাৰ্ব আৰু এটা আৰু সাবজেক্ট আৰু এটা ভাৰ্ব থাকে যিবোৰ বাক্যত সেই বাক্যবোৰকে কোৱা হয় হৰল বাক্য গতিকে এটো ইয়াত এটাই আছে সাবজেক্ট মানে কৰ্তা আৰু এটা আছে ক্ৰিয়া এই দুটা মিলি এটো কি হৈছে এটা হৰল বাক্য গঠন হয় ইয়াত এটাতকৈ অধিক যদি ক্ৰিয়া বা কৰ্তা যোগ হয় তেতিয়াহলে তাক কি কোৱা হয় জটিল বাক্য বুলি কোৱা হয়। বন্ধুসকল আজি ভিডিওটো ইমানতে অন্ত পৰিল। ভিডিওটো প্ৰথমৰ পৰা অন্তলৈকে চাই যোৱাৰ বাবে সকলোকে ধন্যবাদ জনালো। যদি ভিডিওটো ভাল লাগিল সকলোৱে লাইক কৰিব আৰু কমেন্ট বক্সত কমেন্ট কৰি জনাব। লগতে চেনেলটো সাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। সাবস্ক্ৰাইব কৰি দি কাষতে থকা নটিফিকেশন বেলটো বজাই দিব যাতে আপোনালোকৰ বাবে মই আগবঢ়োৱা এনে ধৰণৰ সকলো ভিডিও আপোনালোকে সময়মতে পাবলৈ সক্ষম হয়। সকলোৰে দিনটো শুভ হোক। ধন্যবাদ।